বিজেপি নহয় হঠাৎ গুমা হৈ পৰিছে হিমন্ত বিশ্ব শর্মা শিবিৰ। সান্দহ খোৱা বালি তল যাব নেকি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ? সলনি হৈ পৰিব নেকি ৰাজ্যৰ মুখ্যমন্ত্রীৰ আসনখন? বিজেপি শিবিৰৰ ভিতৰতে চলিছে এক অস্থিৰ পৰিৱেশ। হঠাৎ সলনি হৈ পৰিব পাৰে ৰাজ্যৰ মুখ্যমন্ত্রীৰ আসনখন। যিকোনো মুহূৰ্ততে হয়তো ৰাজ্যৰ মুখ্যমন্ত্রীৰ আসনখনক কেন্দ্ৰ কৰি সলনি হৈ যাব পাৰে ৰাজ্যৰ ৰাজনৈতিক দৃশ্যপট। ৰাজ্যৰ ৰাজনীতিৰ এটা খবৰে তুলপাৰ লগাই দিব পাৰে ৰাজ্যত। বিনামেঘে বজ্ৰ পৰাৰ দৰে যিকোনো মুহূৰ্ততে সলনি হৈ পৰিব পাৰে ৰাজ্যৰ ৰাজনীতিৰ প্ৰেক্ষাপট। ৰাজ্যৰ ৰাজনীতিৰ এক ডাঙৰ খবৰে অপেক্ষা কৰিছে সকলোৰে বাবে। হঠাৎ সলনি হৈ পৰিব পাৰে কেন্দ্ৰৰ নিৰ্দেশত এক ডাঙৰ পদবী। আৰু এই ঘটনাৰ বুবু বাবা ইতিমধ্যে আৰম্ভ হৈছে চৌদিশে। ছ'চিয়েল মিডিয়াতো চলিছে তীব্ৰ চৰ্চা। চলি থকা খবৰ অনুসৰি ৰাজ্যৰ ৰাজনীতি যিকোনো মুহূৰ্ততে হৈ পৰিব পাৰে বৃহৎ হাৰত সাল সলনি। বিজেপি শিবিৰৰ ভিতৰতে চলিছে এক অস্থিৰ পৰিৱেশ। শাসকীয় বিজেপিৰ ভিতৰচৰাত কোনো এটা পক্ষত যদি ধীৰে ধীৰে বলিছে আনন্দৰ বতাহ, আন এটা পক্ষৰ কপালত আকৌ চিন্তাৰ ৰেঙনি। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমতো চলিছে বাৰুকৈয়ে চৰ্চা। 24ৰ নিৰ্বাচনত কেন্দ্ৰই হিমন্ত বিশ্ব শর্মাক বিচাৰিছে এক বিশেষ দায়িত্ব অৰ্পণ কৰিবলৈ, যি বিশেষ নিৰ্বাচনী দায়িত্বৰ বাবে কেন্দ্ৰীয় মন্ত্ৰীৰ পদবী পৰ্যন্ত হেনো দিবলৈ সাজু কেন্দ্ৰ। চলি থকা এই বুবু বাবাবোৰ অনুসৰি অসমৰ ৰাজনীতিত শীঘ্ৰেই ঘটিব পাৰে এক আমূল পৰিৱৰ্তন। ৰাজ্যৰ মুখ্যমন্ত্ৰী আসনখনক কেন্দ্ৰ কৰি সলনি হৈ যাব পাৰে ৰাজ্যৰ ৰাজনৈতিক দৃশ্যপট। হঠাৎ সলনি হৈ পৰিব পাৰে কেন্দ্ৰৰ নিৰ্দেশত এক ডাঙৰ পদবী। বৃহস্পতিবাৰৰ পৰা দিল্লীত বাহৰ পাতিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা। সমষ্টি পুনৰনিৰ্ধাৰণৰ খচৰাৰ শুনানি ল'বলৈ অহা 19 জুলাইত অসমলৈ আহিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা। অসহায় মোদীৰ সহায় হ'বলৈকে কেন্দ্ৰলৈ নিব বিচৰা হৈছে নেকি হিমন্ত বিশ্ব শর্মাক? বিজেপিক এতিয়া প্ৰয়োজন এজন ইলেকশ্যন মেনেজাৰৰ, আৰু সেয়ে চৰ্চালৈ আহিছে হিমন্ত বিশ্ব শর্মাৰ নাম। কিয়নো শেহতীয়াকৈ কেন্দ্ৰীয় নেতাৰ ব্যৰ্থতাত উদ্বিগ্ন হৈ পৰিছে বিজেপি। বিজেপিৰ কোনো এজন নিৰ্বাচনৰ দায়িত্ববাসী বিষয়াই দিব পৰা নাই ইপচিত ফলাফল। বিজেপিৰ ইজনৰ পাছত সিজন কেন্দ্ৰীয় নেতা ধাৰাবাহিক ব্যৰ্থতাৰ সন্মুখীন হৈ আহিছে। আনকি এইসকল নেতাৰ নাই কোনো নিৰ্বাচনী অভিজ্ঞতা। খুদ বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ গৃহৰাজ্য হিমাচল প্ৰদেশত পৰাজিত হ'ল বিজেপি। তাৰ পাছতেই গেৰুৱা দলটোৰ সাংগঠনিক সাধাৰণ সম্পাদক বি এল সন্তোষৰ গৃহৰাজ্য কৰ্ণাটকতো শোচনীয় পৰাজয়ৰ সন্মুখীন বিজেপি। গতিকে নিৰ্বাচনী দায়িত্বৰ বাবে কেন্দ্ৰলৈ যদি হিমন্ত বিশ্ব শর্মাক লৈ যোৱা হয় তেনেহ'লে অসমৰ মুখ্যমন্ত্ৰীৰ দায়িত্বভাৰ কাক দিয়া হ'ব তাক লৈও আৰম্ভ হৈছে চৰ্চা।